নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মেজিক মেথছ ইউটিউব চেনেলটোলৈ। এই চেনেলটোৰ জৰিয়তে আপোনালোকে আগন্তুক সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে মেথছ আৰু ৰিজনিঙৰ ভিডিঅ'সমূহ পাব। চ' আজিৰ এই ভিডিঅ'টোত আমি আগন্তুক ডেলেট এণ্ট্ৰেন্স এক্সামৰ কাৰণে মেথছৰ ভিডিঅ' আলোচনা কৰি আছোঁ। এটা পাৰ্ট ইতিমধ্যে আমি আলোচনা কৰিছোঁ, অনুপাত আৰু সমানুপাতৰ ওপৰত। এইটো আমাৰ দ্বিতীয় পাৰ্ট হ'ব। আগৰ পাৰ্টটো যদি চোৱা নাই, ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, আপোনালোকে চাই ল'ব। লগতে আপোনালোকে ৰেগুলাৰলি ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আমাৰ মেজিক মেথছ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। তেতিয়াহ'লে আপোনালোকে প্ৰতিদিনে ভিডিঅ'সমূহ পাই থাকিব ন'টিফিকেশ্যন। আৰু লগতে আপোনালোকে যদি ডিলেট এণ্ট্ৰেন্স এক্সামৰ কাৰণে গাইডবুক বিচাৰি আছে, তেনেহ'লে আমাৰ ভিডিঅ'টোৰ তলত ডিছক্ৰিপশ্যন বক্সত এখন গাইডবুকৰ লিংক দি দিম। PDF গাইডবুক হয় এইখন, য'ত আপোনালোকৰ আটাইকেইটা ছাবজেক্টৰ চিলেবাছ অনুসৰি 4000তকৈ অধিক কুৱেশ্যন লাভ কৰিব। চ' যথেষ্ট কামত আহিব আপোনালোকৰ আগন্তুক এণ্ট্ৰেন্স এক্সামৰ কাৰণে, যথেষ্টখিনি সহায় হ'ব। চ' আপোনালোকে মাত্ৰ 99 টকাত ডাউনলোড কৰি ল'ব পাৰিব, ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব। ত' পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি প্ৰথম কুৱেশ্যনটো দিয়া আছে, 16:40 অনুপাতৰ পূৰ্বপদটো হ'ল, অৰ্থাৎ 16:40 ইয়াৰ পূৰ্বপদটো সুধিছে। চ' ইয়াত অনুপাতটো দুটা পদ আছে, এটা হৈছে 16, এটা হৈছে 40। চ' ইয়াৰে পূৰ্বপদ কোনটো হ'ব? ইয়াৰে পূৰ্বপদ 16 হ'ব। পূৰ্বপদ বুলি ক'লে প্ৰথম পদটো হ'ব, আগতে যিটো পদ থাকে প্ৰথম পদ, সেই পদটোক পূৰ্বপদ বুলি কোৱা হয়। চ' ৰাইট এনচাৰ অপশ্যন চি, 16 হ'ব। মনত ৰাখিব, এটা অনুপাতৰ প্ৰথম পদটোক পূৰ্বপদ বুলি কোৱা হয় আৰু শেষৰ পদটোক উত্তৰ পদ বুলি কোৱা হয়। নেক্সট 2 নম্বৰ কুৱেশ্যনটো মন কৰিব, 96টা আম ৰঙালী আৰু বৰ্ণালীৰ মাজত 4:8 অনুপাতত ভগালে কোনে কিমানটাকৈ পাব? চ' 96টা আম দুজনৰ মাজত 4:8 অনুপাতত ভগালে কোনে কিমানটাকৈ পাব বুলি সুধিছে। চ' ইয়াত ৰঙালী আৰু বৰ্ণালী দিয়া আছে। চ' ৰঙালী আৰু বৰ্ণালীৰ মাজত 96টা আম 4:8 অনুপাতত ভগালে কোনে কিমানটাকৈ পাব? চ' প্ৰশ্নমতে ৰঙালী আৰু বৰ্ণালীৰ অনুপাতটো হৈছে 4:8, গতিকে আমি ধৰি ল'ম, চ' গতিকে আমি ধৰি ল'ম ৰঙালী আম পাব 4x আৰু বৰ্ণালীয়ে আম পাব 8x, যিহেতু ইয়াত আমাক দিয়া আছে। চ' ৰঙালী আৰু বৰ্ণালীৰ মাজত 4:8 অনুপাতত আমসমূহ ভগাই দিব লাগে। চ' গতিকে ৰঙালীক 4x বুলি ধৰি লৈছোঁ ক্ৰমে, আৰু বৰ্ণালীক 8x বুলি ধৰি লৈছোঁ। চ' ইয়াত নেক্সট আমাৰ প্ৰশ্নমতে হ'ব, প্ৰশ্নমতে হ'ব য' 4x + 8x কিমানটা আম বুলি কৈছে? 96টা আম আছে। কিয় আমি প্লাছ লিখিছোঁ? যিহেতু 96টা আম দুজনৰ মাজত ভগাই দিব লাগে, গতিকে ৰঙালী আৰু বৰ্ণালীৰ আমৰ সংখ্যা দুটা লগ লাগি 96 হ'ব, যিহেতু টোটেল আম 96টা আছে। গতিকে আমি এইখিনি সমাধান কৰিলে এনচাৰটো পাই যাম। চ' 4 আৰু 8 12x হ'ব 96। 96 হ'লে আপোনালোকক নিশ্চয় জানে এক্সৰ মান হ'ব আপোনালোকৰ 12 × 96, গতিকে 8 হ'ল এক্সৰ মান। গতিকে ৰঙালীৰ আমি কিমান ধৰি লৈছোঁ? 4x বুলি দিয়া আছে অনুপাতটো, গতিকে 4×x, এক্সৰ মানটো বহাই দিলে হ'ল 4×8, 8×4 কিমান? 8×4 আপোনাৰ 32 হ'ব। নেক্সট আপোনাৰ বৰ্ণালীয়ে কিমানটা আম পাব? 8x, গতিকে বৰ্ণালীৰ আমৰ সংখ্যা হ'ব 8×x, 8x, গতিকে 8×8=64। গতিকে ৰঙালীয়ে আম পাব 32টা আৰু বৰ্ণালীয়ে আম পাব 64টা। ইয়াৰে অপশ্যন হ'ব অপশ্যন এ, 32টা আৰু 64টা। নিশ্চয় আপোনালোকৰ ক্লিয়াৰ হৈছে? যদি কিবা আপোনালোকৰ ডাউট আছে আমাক কমেণ্ট বক্সত কমেণ্ট কৰিব, নিশ্চয় আমি ক্লিয়াৰ কৰি দিবলৈ চেষ্টা কৰিম। চ' নেক্সট কুৱেশ্যনটো দিয়া আছে, মন কৰিব, 6:11 অনুপাতৰ ত্ৰিগুণানুপাতটো হ'ল, অৰ্থাৎ আমি ত্ৰিগুণানুপাত কি কেনেকৈ উলিয়াই জানিব লাগিব। চ' ত্ৰিগুণানুপাত হৈছে এটা অনুপাতৰ পদকেইটাৰ ঘনফল, অৰ্থাৎ আমি কিউব নিশ্চয় পাই আহিছোঁ, ত্ৰিগুণানুপাত মানে ঘন হ'ব। চ' 6ৰ কিউব আৰু 11ৰ কিউব মানে যিমানটা পদ থাকে, যদি নেক্সট আৰু ইয়াত 12 থাকিলেহেঁতেন আমি 12 উলিয়াব লাগিলেহেঁতেন। চ' নেক্সট যিমানটা পদ থাকে সেই পদকেইটাৰ আমি ঘন উলিয়াব লাগিব ত্ৰিগুণানুপাত বুলি ক'লে। চ' 6ৰ ঘন আপোনালোকৰ কিমান হ'ব? 6ৰ ঘন যদি আমি ওলাওঁ 216 হ'ব। আপোনালোকে নিশ্চয় উলিয়াব জানে, উলিয়াই চাব, যদি নোৱাৰে কমেণ্ট বক্সত কমেণ্ট কৰিব, নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম। আৰু আপোনালোকৰ 11ৰ ঘন আপোনালোকৰ 1331 হ'ব। চ' ৰাইট এনচাৰ অপশ্যন বি হ'ব। চ' আপোনালোকে মনত ৰাখিব, ত্ৰিগুণানুপাত হ'ল
যিকেইটা অনুবাদটোৰ পদ থাকে সেই পদকেইটাৰ খণ্ড। গতিকে ৰাইট এনচাৰ 216:133 নম্বৰ অপশ্যন বি। নেক্সট কুৱেশ্যনটো দিয়া আছে 17:91 অনুবাদটোৰ উত্তৰ পদটো হ'ল, অলপ আগতে আমি আলোচনা কৰি আহিছোঁ যে পূৰ্বপদ কাক কয়। ছ' পূৰ্বপদ হৈছে এটা অনুবাদৰ আগৰ পদটোক পূৰ্বপদ বুলি কোৱা হয় আৰু উত্তৰ পদ হৈছে এটা অনুবাদৰ পিছৰ পদটোক পূৰ্বপদ বুলি কোৱা হয়। ছ' ইয়াৰ ৰাইট এনচাৰ অপশ্যন বি হ'ব, 91 হৈছে ইয়াৰ উত্তৰ পদ মানে শেষৰটো পদ। ছ' তাৰ 17:91:61:41। ছ' ইয়াৰে যদি আমাক পূৰ্বপদ উলিয়াব দিয়ে, পূৰ্বপদ হ'ব 17 মানে প্ৰথম পদটো হ'ব। ইয়াত চাৰিটা পদ আছে 17, 91, 61 আৰু 41, চাৰিটা পদ আছে। ছ' ইয়াৰ প্ৰথম পদটো হ'ব পূৰ্বপদ আৰু শেষৰ পদটো হ'ব উত্তৰ পদ। ছ' ইয়াৰ 41টো হ'ব উত্তৰ পদ। ছ' নিশ্চয় আপোনালোকৰ ডাউট ক্লিয়াৰ হৈছে। ছ' আজি ভিডিঅ'টো আমি ইমানতে শেষ কৰিছোঁ। লগতে আপোনালোকে যদি গাইডবুক বিচাৰিছে তেনেহ'লে আমাৰ ভিডিঅ'টোৰ তলত থকা ডিচক্ৰিপশ্যন বক্সৰ পৰা গৈ ই বুকখন ডাউনলোড দি ল'ব, যথেষ্টখিনি উপকৃত হ'ব। মাত্ৰ 99 টকাত আপোনালোকে ই বুকখন পঢ়িব পাৰিব, য'ত 4000তকৈ অধিক কুৱেশ্যন আছে। আজি ভিডিঅ'টো ইমানতে কৰিছোঁ, ধন্যবাদ।